অবশেষত বিজেপিয়ে বিচৰা ধৰণেৰে আগবাঢ়িল বিহাৰৰ ৰাজনীতি। বিহাৰৰ ৪০খন লোকসভা আসনৰ প্ৰতি লক্ষ্য ৰাখি বিজেপিয়ে নিজৰ কাষত ৰাখিবলৈ সক্ষম হ'ল পূৰ্বৰ মিত্ৰ নীতিশ কুমাৰক। আৰু নীতিশ কুমাৰেও বিজেপিৰ পৰিকল্পনা মতেই আৰজেডিৰ সংগ ত্যাগ কৰি বিজেপিৰ কাষত থিয় দিলে। বিহাৰৰ ৰাজনীতিত ভূমিকম্পৰ জোকাৰণি অব্যাহত আছে আৰু কাইলৈ বিজেপিৰ সমৰ্থনত নৱেম্বৰৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰীৰূপে শপত লোৱাৰ সম্ভাৱনা জে ডি ইউৰ মুৰব্বী নীতিশ কুমাৰৰ। এই ৰাজনৈতিক পথ পৰিৱৰ্তনে বিহাৰত ধুমুহাৰ সৃষ্টি কৰাৰ লগতে গভীৰ হল ঠেকত পেলাইছে বিৰোধী মিত্ৰজোঁট ইণ্ডিয়াক। উল্লেখযোগ্য যে পূৰ্বে এন ডি এৰ মিত্ৰ জে ডি ইউয়ে পৰৱৰ্তী সময়ছোৱাত আৰ জে ডিৰ সৈতে মিত্ৰতা স্থাপন কৰি বিহাৰত চৰকাৰ গঠন কৰি মুখ্যমন্ত্ৰী হৈছিল নীতিশ কুমাৰ। ইতিমধ্যে দেওবাৰে নতুন চৰকাৰ গঠনক লৈ তৎপৰ হৈ উঠিছে দিল্লী আৰু পাটনা। নতুন চৰকাৰ গঠনৰ পূৰ্বে শনিবাৰে বিজেপিয়ে বিহাৰৰ সকলো সাংসদ আৰু বিধায়কক লগত লৈ অনুষ্ঠিত কৰিছে গুৰুত্বপূৰ্ণ বৈঠক। ইফালে মুখ্যমন্ত্ৰী নীতিশ কুমাৰেও বিধায়িনী দলৰ বৈঠক দেওবাৰে অনুষ্ঠিত কৰিব। বিজেপিৰ সমৰ্থনত নীতিশ কুমাৰ দেওবাৰে মুখ্যমন্ত্ৰী হিচাপে শপত ল'ব, যদিও উপ মুখ্যমন্ত্ৰী হিচাপে শপত ল'ব বিজেপি নেতা সুশীল কুমাৰ মোদীয়ে। কি ৰাজনীতি মে কোই দৰৱাজা পাৰ্মানেণ্ট বন্দ নাই হোতা, আৱশ্যকতা কে অনুসাৰ দৰৱাজা খুলতা ৰহতা হে, বন্দ হোতা ৰহতা হে। অৱশ্যে ৰাজ্যপালে বৰ্তমান বিহাৰ বিধানসভা ভংগ কৰাৰ সম্ভাৱনা নাই। শেহতীয়াকৈ আৰ জে ডিৰ সৈতে হোৱা পৰিয়ালকেন্দ্ৰিক সংঘাত আৰু এই পৰিয়ালকেন্দ্ৰিক সংঘাতৰ বাবেই ক্ৰমাৎ বিজেপিৰ কাষ চাপিছিল নীতিশ কুমাৰ আৰু তাৰেই সুযোগ গ্ৰহণ কৰিছিল বিজেপিয়েও। অৱশেষত নিজৰ কাষলৈ আনিবলৈ সক্ষম হ'ল নীতিশ কুমাৰক বিজেপিয়ে। কিন্তু নীতিশ কুমাৰৰ স্থিতি তথা পক্ষ সলনি কৰাৰ যি ৰাজনীতি, ইয়াকে লৈ এতিয়া সৰব চৰ্চা চলিছে দেশত। বিভিন্ন মহলে এতিয়া নীতিশ কুমাৰক ডলাৰ বগৰীও আখ্যা দিছে। ইতিমধ্যে 2013 চনৰ পৰা পাঁচবাৰকৈ পক্ষ সলাই অভিলেখ ৰচনা কৰি থৈছে বিহাৰৰ দীৰ্ঘ সময়ৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে। 1994 চন জে ডি ইউৰ পৰা ওলাই সমতা পাৰ্টি গঠন কৰিছিল নীতিশ কুমাৰে। 2013 চন নীতিশ কুমাৰৰ নেতৃত্বত জে ডি ইউৰ এন ডি এ ত্যাগ। বিজেপিৰে 17 বছৰীয়া সম্পৰ্ক ত্যাগ কৰিছিল জে ডি ইউয়ে। বিজেপিয়ে নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰীৰ প্ৰাৰ্থী ঘোষণাৰ প্ৰতিবাদত এন ডি এ এৰিছিল জে ডি ইউয়ে। 2014 চন লোকসভা নিৰ্বাচনত বিহাৰত পৰাজয়ৰ নৈতিক দায়িত্ব স্বীকাৰ কৰিছিল নীতিশ কুমাৰে। মুখ্যমন্ত্ৰীৰ পদ ত্যাগ কৰি জিতেন্দ্ৰ মাঝীক দায়িত্ব অৰ্পণ কৰিছে। 2015 চন আৰ জে ডিৰ সৈতে মিত্ৰতা স্থাপন জে ডি ইউ। 2015 চনৰ বিহাৰ বিধানসভা নিৰ্বাচনত জয়লাভ। আৰ জে ডি নেতা তেজস্বী যাদৱক উপ মুখ্যমন্ত্ৰীৰ পদ। 2017 চন আৰ জে ডিৰ সৈতে পুনৰ সম্পৰ্ক ছেট কৰিলে নীতিশ কুমাৰে। বিজেপিৰ সৈতে মিত্ৰতা স্থাপন কৰি মুখ্যমন্ত্ৰীৰ পদত অধিষ্ঠিত হৈ ৰ'ল নীতিশ কুমাৰ। আৰু 2022 চন বিজেপিৰ সংগ ত্যাগ কৰি নীতিশ কুমাৰে পুনৰ আৰ জে ডিৰ সৈতে সংগ লৈ চৰকাৰ গঠন কৰি মুখ্যমন্ত্ৰীৰ পদত অধিষ্ঠিত হৈছে। কিন্তু শেহতীয়াকৈ পৰিয়ালকেন্দ্ৰিক সংঘাতৰ অজুহাত লৈ পুনৰ আৰ জে ডিৰ সংগ ত্যাগ কৰি কাষ চাপিল বিজেপিৰ নীতিশ কুমাৰ। নৱেম্বৰৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হোৱাৰ কুচকাৱাজে গৰম কৰি তুলিলে বিহাৰৰ ৰাজনীতি। কেনেদৰে আৰম্ভ হৈছিল এই গেম প্লেন? এই গেম প্লেনৰ অংশ হিচাপে বিহাৰৰ জননেতা প্ৰয়াত কৰ্পূৰী ঠাকুৰক মৰণোত্তৰভাৱে ভাৰত ৰত্ন প্ৰদান কৰিলে বিজেপি চৰকাৰে। উল্লেখযোগ্য যে কৰ্পূৰী ঠাকুৰক ভাৰত ৰত্ন প্ৰদানৰ দাবী উত্থাপন কৰি আহিছিল নীতিশ কুমাৰে। উল্লেখ কৰা প্ৰয়োজন যে 2019 চনৰ লোকসভা নিৰ্বাচনত জে ডি ইউ আৰু বিজেপিয়ে ঐক্যবদ্ধভাৱে নিৰ্বাচনত অৱতীৰ্ণ হৈ বিহাৰৰ 33খন লোকসভা আসন দখল কৰিছিল। আৰু যদিহে এইবাৰ জে ডি ইউ বিজেপিৰ পৰা আঁতৰত থাকে, তেতিয়াহ'লে এই 33খন আসন এন ডি এৰ বাবে প্ৰত্যাহ্বান হৈ উঠিব পাৰে। আৰু সেইকাৰণেই অমিত শ্বাহ আৰু নৰেন্দ্ৰ মোদীয়ে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত নীতিশ কুমাৰৰ জে ডি ইউক নিজৰ লগলৈ আনিবলৈ এই চেষ্টা চলালে আৰু সেই চেষ্টাত এতিয়া সফল হৈছে। যদিহে কেন্দ্ৰত বিজেপিৰ নেতৃত্বত এন ডি এ পুনৰবাৰ অৰ্থাৎ তৃতীয়বাৰৰ বাবে চৰকাৰ গঠন কৰাৰ যি পৰিকল্পনা, এই পৰিকল্পনাত বিহাৰৰ এই 40খন লোকসভাৰ আসন যথেষ্ট গুৰুত্ব বহন কৰিছে।
আৰু তাৰেই পৰিপ্ৰেক্ষিতত এই উত্থান পতন বিহাৰৰ ৰাজনীতিত দেখিবলৈ পোৱা হ'ল। লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এনেদৰে এটা বৃহৎ ইউ টাৰ্ণ মাৰিলে পুনৰবাৰ নীতিশ কুমাৰে।